ৰাজ্যখনত 20 লাখতকৈ বেছি গাহৰি এতিয়া আছে বনৰীয়া যি ৱাইল্ড বৰ্ডখিনি বাদ দি। আমি বৰ্তমান সময়ত খুব চাইছোঁ যাতে আৰু ব্যাপক ৰূপত সংক্ৰমিত হ'ব নোৱাৰে, তাৰ কাৰণে ইতিমধ্যে তিনিচুকীয়া শিৱসাগৰ জিলাই গাহৰি বিক্ৰী কৰাটো স্থানীয়ভাৱে বন্ধ কৰিছে আৰু এই সম্পৰ্কত ফাৰ্মাৰ্ছখিনিৰ লগত তেওঁলোকে মত বিনিময় কৰিছে। এতিয়া যিখিনি তথ্য আমি পাওঁ, 3 দিনৰ ভিতৰত যদি পজিটিভ পোৱা যায়, আফ্ৰিকান চোৱাইন ফ্লুৰ পজিটিভ পোৱাৰ পিছতে 3 দিনৰ ভিতৰতে আমি কালিং কৰাৰ ব্যৱস্থা কৰিছোঁ আৰু 10 দিনৰ ভিতৰত যাৰ গাহৰি কালিং কৰা হ'ব তেওঁলোকক পইচা দিয়া হ'ব। 15 কিলোগ্ৰাম পৰ্যন্ত 2200 টকা, প্ৰাপ্তবয়স্কবিলাকক যিটো 15-14 কেজি হৈছে 5800, আৰু প্ৰাপ্তবয়স্ক প্ৰজননক্ষম 40-70 কেজি 8400, 70-100 কেজি 12000, আৰু ডাঙৰ প্ৰজননক্ষম 100 কিলোগ্ৰামতকৈ অধিক 15000, আৰু বিনষ্ট কৰা দানাৰ মূল্য প্ৰতি কিলোগ্ৰামত 22 টকাকৈ দিয়া হৈছে। এনেধৰণে আমি এটা পৰিকল্পনা কৰি সকলোৱে এই বিষয়টো লৈ গভীৰভাৱে উদ্বিগ্ন, আৰু আমি কেন্দ্ৰীয় চৰকাৰক এটা কথা আমি ৰিকুৱেষ্ট কৰি আছোঁ যে কালিঙৰ বাবে যিখিনি ধন দিয়া হয় এইটো পৰ্যাপ্ত নহয় বুলি আমাৰ ফাৰ্মাৰ্ছখিনিয়ে ভাবে। গতিকে এই ক্ষেত্ৰতো অধিক এচিষ্টেঞ্চৰ কাৰণে আৰু লগতে ভেকচিনৰ কথাটো আছে, এতিয়ালৈকে ভেকচিন উদ্ভাৱন হোৱা নাই, কিন্তু আমি বিচাৰোঁ যে আৰু আমি ভাবোঁ যে নিশ্চিতভাৱে বৰ্তমান সময়ত চেষ্টা কৰিলে বিজ্ঞানীসকলে এয়া সম্ভৱ কৰি তুলিব পাৰিব। গতিকে এই সম্পৰ্কে কেন্দ্ৰীয় চৰকাৰে পৰীক্ষা নিৰীক্ষা কৰি আছে, গৱেষণা কৰি আছে, আৰু আমি আশা কৰিছোঁ যে সোনকালে নিশ্চয় ইয়াৰ ভেকচিনো ওলাব। এতিয়া বৰ্তমান সময়ত ৰাজ্যখনত 22খন জিলাত হৈ আছে, 22খন জিলা, সেই জিলাবিলাক হৈছে ধেমাজি, লখিমপুৰ, বিশ্বনাথ, শোণিতপুৰ, দৰং, ওদালগুৰি, বাক্সা, কামৰূপ, নলবাৰী, বঙাইগাঁও, গোৱালপাৰা, কামৰূপ মহানগৰ, মৰিগাঁও, গোলাঘাট, শিৱসাগৰ, চৰাইদেউ, যোৰহাট, মাজুলী, ডিব্ৰুগড়, তিনিচুকীয়া, কাৰ্বি আলং আৰু পশ্চিম কাৰ্বি আলঙত ইয়াৰ প্ৰাদুৰ্ভাৱ ঘটিছে। আৰু ৰোগৰ অভিকেন্দ্ৰ হিচাপে এই 22খন জিলাৰ মুঠ 72টা স্থান মানে চিহ্নিত কৰা হৈছে অভিকেন্দ্ৰ। আক্ৰান্ত জিলাসমূহৰ 14,005টা পৰিয়ালৰ গাহৰি আক্ৰান্ত হৈছে আৰু এতিয়ালৈকে মুঠ 40,482টা গাহৰি মৃত্যুমুখত পৰিছে। আৰু 16খন জিলাৰ 27টা অভিকেন্দ্ৰ এলেকাত 1378টা গাহৰি ইতিমধ্যে চৰকাৰীভাৱে নিধন কৰা হৈছে, মানে কালিং কৰা হৈছে। চৰকাৰীভাৱে যিখিনি গাহৰি নিধন কৰা হৈছে ইয়াৰ ক্ষতিপূৰণৰ বাবদ এতিয়ালৈকে 1,48,07,875 টকা প্ৰদান কৰা হৈছে।